नमस्कार पुनर एक नतुन भिडिओ स्वागत जानसो मिन्टू आसाम टेक्निकल यूट्यूब चेनेल तुले जिस छात्र छात्री 2020 बर्ष मेट्रिक और हाई सेकेंडेरी फार्ष्ट डिविशन नहयतो सेकेंड डिविशन नहयतो थार्ड डिविशन लय पास करिसे हे सकल छात्र छात्री अहोम सरकार फालर पुरा टका पाबो जिस छात्र छात्री मेट्रिक और हाई सेकेंडेरी फार्ष्ट डिविशन उत्तीर्ण होइसे हे सकल छात्र छात्री 20,000 कय टका पाबो और जिस छात्र छात्री सेकेंड डिविशन मेट्रिक और हाई सेकेंडेरी उत्तीर्ण होइसे সেই সকলে পাব 10,000 কোটি টাকা আর যি সকল ছাত্র ছাত্রী মেট্রিক আর হাই সেকেন্ডারি উত্তীর্ণ হয়েছে থার্ড ডিভিশনত সেই সকলে পাব 5,000 কোটি টাকা তো সকল ছাত্র ছাত্রীর বাবে এই ভিডিওটো ইম্পর্টেন্ট ছাত্র ছাত্রী সকল তোমালকে এই ভিডিওটো চোৱা তোমালক এই ভিডিওটো স্টেপ বাই স্টেপ গোটেইখিনি সুন্দরভাবে বুঝাই দিম আর লগতে তোমালকে কেনেকৈ অনলাইনত এপ্লাই কৰিব পাৰিবা এই ভিডিওটোতে মই তোমালক বুঝাই দিম তো ছাত্র ছাত্রী সকল ভিডিওটো আৰম্ভ কৰাৰ আগত মাত্র তোমালোকক এটা সৰু ৰিকুৱেষ্ট যদি এতিয়ালৈ এই ভিডিওটো লাইক কৰি দিয়া নাই এতিয়াই লাইক কৰি দিয়া পিছত তোমালোকে পাহৰি যাবা আৰু এই ভিডিওটো তোমালোকৰ বন্ধু বান্ধৱীসকলক শেয়ার কৰি দিয়া আৰু লগতে এই মিন্টু আসাম টেকনিক্যাল চেনেলটো সাবস্ক্রাইব কৰি ৰাখিবা সাবস্ক্রাইব কৰি ৰাখিলে তোমালোকে মোৰ নতুন নতুন ভিডিওবিলাক নোটিফিকেশনত পাই যাবা এতিয়া প্রথমতে মই তোমালোকক দেখাবলৈ ওলাইছো তোমালোকে স্ক্রিনত ভালদৰে দেখা পাইছা ইয়াতে লিখা আছে সোনোৱাল কছাৰী স্বায়ত্ত শাসিত পৰিষদ মই অলপ তোমালোকক জুম কৰি দেখাই দিছো শুভ বৰুৱা শৈক্ষিক প্ৰতিভা বঁটা 2020 আৰু জ্ঞান বিকাশ যোজনা 2020 সোনোৱাল কছাৰী স্বায়ত্ত শাসিত পৰিষদৰ শিক্ষা বিভাগৰ অধীনস্থ 2020 চনৰ শুভ বৰুৱা শৈক্ষিক প্ৰতিভা বঁটা আৰু জ্ঞান বিকাশ যোজনাৰ অধীনত 2020 চনত উচ্চ আৰু উচ্চ স্তৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱা প্ৰাৰ্থীসকলৰ পৰা আহ্বান কৰা হৈছে প্ৰাৰ্থীসকলে তলত উল্লিখিত যোগ্যতা থাকিব লাগিব এতিয়া মই তোমালোকক ভালদৰে বুজাই দিম তোমালোকে ভালদৰে ভিডিঅ'টো গুৰুত্ব সহকাৰে শুনা ছাত্ৰ ছাত্ৰীসকল জনগোষ্ঠী সোনোৱাল কছাৰী আৰু ইয়াত আছে পৰিমাণ 20,000 টকা 85 অৰ্থাৎ 85% নম্বৰ পালে যিসকল 85% নম্বৰ পাব সোনোৱাল কছাৰী সেইসকলে পাব 20,000 টকা অসমৰ যিকোনো ঠাইৰ শিক্ষাৰ্থীৰ বাবে প্ৰযোজ্য যিখন স্কুলৰে কি নহওক খালি অসমৰ হ'লে হ'ল যদি 85% ওপৰত নম্বৰ পাইছে তেনেহ'লে 20,000 টকা পাব আৰু 2 নম্বৰটো ইয়াত আছে সোনোৱাল কছাৰী 10,000 টকা 60.84% লৈ পাৰ্চেণ্টেজ অৰ্থাৎ নম্বৰটো পাব লাগিব নম্বৰটো পালে 10,000 টকা পাব আৰু অন্য জনজাতীয়সকলে পাব 10,000 টকা যিসকলে 60% নম্বৰ পাইছে অৰ্থাৎ ফাৰ্ষ্ট ডিভিশ্যন পাইছে আৰু 4 নম্বৰটো ইয়াত দি আছে সাধাৰণ শ্ৰেণী ইয়াতে আছে পৰিমাণ 5,000 টকা আৰু ইয়াতে নম্বৰ পাব লাগিব 75% ঊৰ্ধৰ অভিভাৱকৰ নাম থকাটো বাঞ্ছনীয় জ্ঞান বিকাশ যোজনা 2020 এক নম্বৰ সোনোৱাল কছাৰী 5,000 দ্বিতীয় তৃতীয় বিভাগত উত্তীৰ্ণ অসমৰ যিকোনো ঠাইৰ শিক্ষাৰ্থীৰ বাবে প্ৰযোজ্য আবেদন কৰাৰ নিয়ম আবেদনসমূহ জুলাই 2020 ভিতৰত দাখিল কৰিব লাগিব পাৰিব ইয়াৰ উপৰিও পৰিষদৰ ৱেবছাইট www.skacaasam.in উপলব্ধ হ'ব 3 নম্বৰটো ইয়াত আছে আবেদনসমূহ পৰিষদৰ কাৰ্যালয়ত বা স্থানীয় সদস্যৰ হাতত জমা দিব পাৰিব অথবা অনলাইন যোগেও আবেদন কৰিব পাৰিব বিদ্ৰোহ আবেদনকাৰী শিক্ষাৰ্থীয়ে প্ৰপত্ৰৰ সৈতে দাখিল কৰিবলগীয়া নথিৰ তালিকা আবেদনখনত উল্লেখ থাকিব নিৰ্দিষ্ট তাৰিখৰ পাছত কোনো আবেদন গ্ৰহণ কৰা নহয় অসম্পূৰ্ণ আবেদন বাতিল কৰা হ'ব তো ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'টো অকণমান দীঘল হৈ পৰিছে তথাপিতো তোমালোকে ভালদৰে চাব লাগিব তোমালোকে টকাখিনি লাভ কৰিবৰ বাবে এতিয়া মই তোমালোকক বুজাম যে তোমালোকে কেনেকৈ অনলাইনত এপ্লাই কৰিব পাৰিবা তোমালোকে এই ভিডিঅ'টো শেষলৈ চাই থকা ছাত্ৰ ছাত্ৰীসকল অনলাইনত এপ্লাই কৰিবৰ বাবে প্ৰথমতে এইটো ৱেবছাইটত আহিব লাগিব এই ৱেবছাইটৰ লিংকটো এই ভিডিঅ'টোৰ ডিস্ক্ৰিপশ্যনত দিয়া থাকিব নহয়তো গুগলত তোমালোকে সার্চ কৰিব লাগিব SKACAASAM.in সার্চ কৰি দিলেও
এইটো ওয়েবসাইট খুল খাই যাব আৰু এইটো ওয়েবসাইট খুল খাই যোৱাৰ পিছত অকমান তলত আহিব লাগিব তলত অহাৰ পিছত ইয়াতে লিখা আছে এইচএস অ্যাপ্লিকেশন ফর্ম অফলাইন ফর্ম আৰু এইচএসৰ তোমালোকে এই ফর্ম দুখন অফলাইন ফর্ম দুখন ইয়াৰ পৰা ডাউনলোড কৰিব পাৰিবা আৰু ইয়াতে লগতে আছে যে এপ্লাই অনলাইন এপ্লাই অনলাইন তোমালোকে ইয়াতে দুটা অপশন পাবা তোমালোকে যেটো প্ৰথম অপশন থাকিব এপ্লাই অনলাইন ইয়াতে এবাৰ ক্লিক কৰি দিব লাগিব ইয়াতে ক্লিক কৰি দিয়াৰ পিছত এটা নতুন পেজ খুল খাই যাব নতুন পেজটোত এনেকৈ আহিব আৰু ইয়াতে লিখা আছে যে সোনোৱাল কাছাৰী অটোনোমাছ কাউন্সিল অকণমান গুৰুত্ব সহকাৰে চাই ল'বা এই ভিডিঅ'টো তেতিয়াহে গোটেইখিনি ভালদৰে বুজি পাবা ইয়াতে প্ৰথমতে ইমেইল এড্ৰেছ বিচাৰিছে ইমেইল এড্ৰেছ যিকোনো এটা ইমেইল এড্ৰেছ বহাই দিব লাগিব তাৰপিছত ইয়াতে বিচাৰিছে যে ডিষ্ট্ৰিক্ট অফ এপ্লিকেণ্ট ডিষ্ট্ৰিক্টৰ নেমটো লাগিব তাৰপিছত ডেট অফ ছাবমিছন অফ এপ্লিকেণ্ট ফৰ্ম যিদিনাখনে এই ফৰ্মখন ফিল আপ কৰা তোমালোকে সিদিনাখনৰ এই ডেটটো ইয়াতে বহাই দিব লাগিব তাৰপিছত ইয়াতে আছে ছিলেক্ট দ্য এপ্ৰচিয়েট কেটেগৰি অফ ইয়োৰ কমিউনিটি ইয়াতে চ'চ বুলি আছে ইয়াতে তোমালোকে সোনোৱাল কাছাৰী যদি সোনোৱাল কাছাৰী তোমালোকে ক্লিক কৰিবা যদি তোমালোকে নহয় তেনেহ'লে সেনেকৈ থাকিব দিবা তাৰপিছত ইয়াতে আছে নেম ইন কেপিটেল তোমালোকৰ নেমটো কেপিটেল লেটাৰ অৰ্থাৎ ডাঙৰ হাতৰ আখৰত লিখিব লাগিব তাৰপিছত ছেকেণ্ড আছে ফাদাৰ মাদাৰ নেম কোনোবা এটা বহাই দিব কেপিটেল নম্বৰত বহাই দিব লাগিব ফাদাৰ মাদাৰ অকুপেশ্যন যিকোনো এটা বহাই দিলেই হ'ল ফাদাৰ মাদাৰ তাৰপিছত এড্ৰেছ আহিব এড্ৰেছটো ধুনীয়াকৈ ঘৰৰ ফটাৰ আই ডি বা যিকোনো এটা এড্ৰেছত যেনেকৈ এড্ৰেছটো আছে সম্পূৰ্ণ এড্ৰেছটো ধুনীয়াকৈ দিলেই হ'ল তাৰপিছত ইয়াতে বিচাৰিছে কণ্টেক্ট নং চেল ফোন বা হোৱাটছআপ নম্বৰটো ইয়াতে দিব পাৰিব নহয়তো চেল ফোন তোমালোকৰ মোবাইল নম্বৰ যিটো মোবাইল নম্বৰত ফোন লাগে সেই মোবাইল নম্বৰটো বহাই দিব লাগিব তাৰপিছত ফেমিলি নেম বিচাৰিছে ফেমিলি নেমটো বহাই দিলে হ'ল তাৰপিছত ইয়াতে বিচাৰিছে ক্লেন নেম বংশা ইয়াতে যিকোনো এটা নাম বহাই দিলে হ'ল যিকোনো তাৰপিছত ইয়াতে নেক্সট অপশ্যনটো ক্লিক কৰি দিব লাগিব ক্লিক কৰি দিয়াৰ পিছত আৰু এটা নতুন ইণ্টাৰফেচ খোল খাই যাব কিন্তু ছাত্ৰ ছাত্ৰীসকল তোমালোকক মই দেখুৱাব নোৱাৰিম কাৰণ মই এখন ফৰ্ম তোমালোকক দেখুৱাব নোৱাৰিম কাৰণ যদি কোনোবা ছাত্ৰ ছাত্ৰী থাকিল হয় তেনেহ'লে মই দেখুৱাই দিব পাৰিলে হয় কিন্তু মই দেখুৱাই দিব নোৱাৰিম তোমালোকে জানিবাই গোটেইখিনি তাৰপিছত বেংক ডিটেইল বিচাৰিব তোমালোকৰ গোটেইখিনি ইনফৰ্মেশ্যন বিচাৰিব নেক্সট গৈ কিনে তোমালোকে চাৰিটা পেজ থাকিব তোমালোকক এটা পেজটো দেখাই দিলোঁ আৰু তিনিটা পেজটো তোমালোকে জানিবাই কিবা যদি অসুবিধা হয় কমেণ্ট বক্সত কমেণ্ট কৰিবা মই তোমালোকক কমেণ্টৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম তো ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টো ইমানেই আছিলে যদি ভিডিঅ'টো ভাল পালা লাইক কৰা শ্বেয়াৰ কৰা আৰু এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা এনেকুৱা নতুন ভিডিঅ'বোৰ পাই থাকিবৰ বাবে ধন্যবাদ জয় আই অসম।